পেট্রোল ডিজেলর মূল্য বৃদ্ধিক লৈ এতিয়া সমস্যাত পৰিছে সর্বসাধারণ রাইজ। এই মূল্য বৃদ্ধিক লৈ ভীষণ সমস্যার সম্মুখীন হয়েছে সর্বসাধারণ। এই দৃশ্য জামুগুৰিহাটৰ টুপিয়ার। পেট্রোল ডিজেলর মূল্য বৃদ্ধিত সরব হয়ে পৰিছে সাধারণ রাইজ। মূল্য বৃদ্ধির ফলত বাইক গাড়ি চলাবলৈ এতিয়াৰে পৰা চিন্তা কৰিবলগীয়া পৰিবেশ হোৱাৰ লগতে শীঘ্ৰে পেট্রোল ডিজেলৰ মূল্য বৃদ্ধি ৰোধ কৰাৰ দাবী জনাইছে জামুগুৰিহাটৰ এই সকল সচেতন ৰাইজে। এতিয়া বৰ্তমান পেট্রোলৰ মূল্য যথেষ্টই বৃদ্ধি হৈছে আৰু এই বৃদ্ধিয়ে আমাক যথেষ্ট অসুবিধা সৃষ্টি কৰিছে, যিহেতুকে আমি বাইকখন লৈ পেলাই ওলাই পেলাই আহিবই লাগে, যিহেতুকে প্ৰত্যেক দিনাই আমি পুৱা কামলৈ যাবই লাগে। আমাৰ খোলা হওক বন্ধ হওক কোনো কথা নাই, কি আমাৰ বাইকখন নিতৌ প্ৰয়োজনীয় মানে অন্যান্য সামগ্ৰীৰ নিচিনা, যেনেকৈ আমাৰ ভাত পানী খোৱাৰ প্ৰয়োজন আছে, ঠিক তেনেধৰণে আমাৰ বাইকখনো আমাৰ প্ৰয়োজনীয়। যিহেতুকে বাইক বা গাড়ী অন্যান্য যিয়ে হওক প্ৰত্যেকটো বস্তুতে আমাৰ যিহেতুকে লাগেই, যিহেতুকে আমাৰ পেট্ৰলৰ মূল্যটো ইমান বৃদ্ধি হৈছে, যিহেতুকে সেইটো কাৰণে আমাৰ যথেষ্টই অসুবিধা হৈছে। আজি 1.37 টকা হ'লগৈ আৰু ডিজেলৰ মূল্য 86.37 হৈছেগৈ, মানে যিটো পেট্ৰলৰ মূল্য আছিলে সেইটো এতিয়া বৰ্তমান ডিজেলৰ মূল্য হৈ গ'ল, আৰু ডিজেলৰ মূল্যটো মানে আপোনাৰ যথেষ্টই বৃদ্ধি হৈ গৈছে। এনেকৈ আমাৰ যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে, আমি ওলাই আহিবৰ কাৰণেও চিন্তা কৰিব লগা হয়, আৰু আমাৰ মানে আমাৰ বুলিয়ে নহয় প্ৰত্যেকজন জনসাধাৰণৰে এইটো অসুবিধাৰ সৃষ্টি হৈছে। জামুগুৰিহাটৰ পৰা ৰাতুল হাজৰিকাৰ ৰিপৰ্ট, অসম আদিত্য।